নমস্কাৰ বন্ধুসকল, সংকজিত কিয়েশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কিছুমান ভাল লগা মুহূৰ্ত দেখুৱাবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টো চাই ভাল লাগে তেনে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু লাইক কৰিব, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই কেনে পালে, মানে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। পথাৰত এয়া হৈছে কাতি মাহত চাকি জ্বলোৱা এটা সুন্দৰ দৃশ্য, যিটো দৃশ্য মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। যদি এই ভিডিঅ' চাই ভাল লাগিলে তেন্তে প্লিজ শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। তো বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আৰু শেষলৈকে চবে পুনৰবাৰ আপোনালোকক ধন্যবাদ জনাইছোঁ। নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া জীৱনটো সুখময় হৈ তোলক, তেখেতৰ সপোনবোৰ পূৰণ হওক তাৰে কামনা কৰি এই ভিডিঅ'টোৰ পৰা এতিয়া বিদায় লৈছোঁ। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ। জয় অসম।